আমি দিন উঠো দে যোৱাটো বহুত ভয় লাগে দেই চাওকচোন মই অকণমান ব্ৰাইটনেছ কৰি দিছোঁ তাৰ বাবেহে অকণমান বহুতে ভয় লাগে নে হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এইটো ছেকেণ্ড ব্লগ হয় মানে শ্বিলঙৰ পৰা মই এতিয়া খোজকাঢ়ি আছোঁ আপোনালোকক দেখুৱাই আহিছোঁ কেনেকুৱা কি পৰিৱেশ পুৱাৰ ব্ৰেকফাষ্ট কৰিলোঁ কৰি লৈ পিনে এতিয়া অকণমান বাহিৰত আহিছোঁ আৰু আপোনালোকক এটা বস্তু দেখাব খুজিছোঁ আমি ইপিনে গৈছিলোঁ দেই আপোনালোকক দেখাইছোঁৱে এইটো ৰাতিপুৱা মানে ৰাতিপুৱাহে দিয়ে আমি কেৰি বাট ৰাতি নিদিয়ে ভাল লাগিছে দেই ওচৰৰ পৰা দেখাইছোঁ ৰ'ব আমি কৰ্ডিয়েল লডছৰ পৰা ওলাম আৰু পে'মেণ্ট কৰি আছে তাতে খিৰিকীৰে দেখা পায় পিনে পে'মেণ্ট কৰিছে তাৰপিছত আমি ইয়াৰ পৰা বাই বাই হৈ যাম মানে বাই বাই দি গুচি যাম আমি ফুৰিম আৰু দেখুৱাম আপোনালোকক ইয়াৰ পৰা যাবলৈ ওলাইছোঁ পাগলা লাগবো oh my god আমি বহুত ৰাস্তা বিচাৰি বিচাৰি ছেভেন ছিষ্টাৰ ৱাটাৰফলটো চাবলৈ পালোঁ তলৰ পৰা এণ্ড আমি ওপৰৰ পৰাও চাইছিলোঁ মানে ইক' পাৰ্কত আমি একদম ওপৰৰ পৰা চাইছিলোঁ ছেভেন ছিষ্টাৰ ৱাটাৰফলটো মানে চাইছিলোঁ মানে সেনেকৈ চাব পোৱা নাই বাট ইয়াতে যেনেকৈ পাইছোঁ এণ্ড আমি বহুত বিচাৰি বিচাৰি একেপিকা ৰাস্তাৰে আমি ডাউকি ৰিভাৰটো চাবলৈ পালোঁ গ্ৰীণ ৰিভাৰ হয় এইটো মানে ডাউকি ৰিভাৰটো ইয়াত দেখিছেনে পানীখিনি মানে গ্ৰীণ কালাৰ হয় ৱাটাৰখিনি ন বহুতে চাফা আপোনালোকে দেখিব পাইছেই ফটোশ্বুট চলি আছে আমি 4:12 বজাত বইল নুডলছ খালোঁ খাই পিনে আমি আৰু ৰাওনা হ'লোঁ এতিয়া আমি একদম ওখ এখন পাহাৰত আছোঁ তাৰপিছত এতিয়া আমি তলৰ পিনে যাই আছোঁ পাহাৰত যাই আমি এখন ভিলেজত ৰখিলোঁ মানে ৰিভাৰ এটা চাবলৈ ৰিভাৰটো চোৱাৰ আগে আমি ভাত খাই পিনেহে ৰিভাৰটোলৈ মানে খোজকাঢ়ি যাব পাৰি তো ইয়াতে আমি ভাত অৰ্ডাৰ দিলোঁ এণ্ড ভালে লাগিছে জেগাখিনি এণ্ড আমি কণীৰ ভাত খালোঁ এণ্ড দেউতাহঁতে মাছ ভাত খাইছে আৰু ইয়াতে ন ইমান দাম মানে টয়লেটত গ'লেও 10 rupees দিব লাগে তো আৰু বস্তুৰ বহুত দাম মানে পাইনাপল তাত 70 নে এনেকুৱা দাম হ'ব 70 টকা এনেকুৱা দাম বুলি কৈছিল এণ্ড ইয়াতে বহুত ল'ৰা ছোৱালী আছে চাওকচোন
দেখা দিবা ওরান দেই কিতে এর ভিতরে ঢালাই দিতাম বাজেন পায় সিমেন্ট পৰিৱেশটো ইমানে ভাল লাগিছে ন এডাল মানে যিডাল গছ হয় ব্ৰিজৰ মানে কাম কৰিছে ইপাৰৰ পৰা সিপিৰলৈ এডাল বট গছ হয় ইমান ডাঙৰ গছ পৰিৱেশটো বেলেগ লাগিছে দে আৰু সাউণ্ড শুনিছেনে আপোনালোকে ইমান ধুনীয়া এই শিপা ন মা এই শিপা এটা অকণমান ৰিপেয়াৰিং কৰি দিছে কিজানি এই শিপ চিল দি খোজ কাঢ়িব লাগিব বাপৰে ভাত লাগছে ভাগৰে লাগছে কামাখ্যা দান লাগছে এখানে কামাখ্যা দান লাগছে ন এইখিনি আহিলোঁ কিবা কৰি বহিব জেগা পালোঁ ইমান ভাগৰ লাগছে ধৰি ধৰি আছে একদম পাহাৰৰ পাণ আর বাবুই ইয়াতে য'তেই যাওঁ ফুটবল খেলিবই মানে খাচীৰ লগতো ফুটবল খেলিব ধৰিছে তাৰপিছত এই ঠাই আমি বিদায় দি পিনে দ্য এছিয়াছ ক্লিনেষ্ট ভিলেজলৈ আমি ৰাওনা হ'লোঁ সেইখন ভিলেজ মানে এছিয়াৰ ভিতৰত বহুত চাফা ভিলেজ তাৰবাবে নাম দিছে এছিয়াছ ক্লিনেষ্ট ভিলেজ তো আমি বিচাৰি এনেকৈ ক্লিনেষ্ট মানে ভিলেজলৈ ৰাওনা হ'লোঁ এণ্ড ক'তো ঠাই নাই য'ত পাত এটা পৰি আছে একদম চাফা আমি এছিয়াছ ক্লিনেষ্ট ভিলেজ বিদায় দি পিনে আমি শ্বিলঙলৈ ৰাওনা হ'লোঁ যিহেতুকে 6টা বাজি পাৰ হৈ গ'ল মানে 6:30 বাজিছে ইপিনে এন্ধাৰো হ'ল তাৰ বাবে মানে আমি ঘৰত যাব নোৱাৰিলোঁ আৰু শ্বিলঙত কেইটামান বস্তু চাবলৈ আছিল সেইকেইটা মই ভিডিঅ' কৰিছোঁ আপোনালোকক এইটো ব্লগতেই দেখুৱাম আপোনালোকে চাই থাকক আমি মানে শ্বিলঙতে এদিন থাকি দিলোঁ হোটেল বুক কৰি পিনে বিচাৰি বুক কৰা হোটেল সকলো বুকিং আছে মানে আমাৰ বাবে জাগাই নাছিল তাৰপিছত বিচাৰি এটা হোটেল পালোঁ তাৰপিছত
আপোনালোকক ভিডিঅ'ত দেখুৱাম, আপোনালোকে স্কিপ নকৰাকৈ চাই ৰাখক। বাংলাদেশ এণ্ড আমি নেক্সট ডে ৰাতিপুৱা হোটেলৰ পৰা ওলালোঁ এণ্ড ওলাই পিনে আমি ৱাৰ্ডছ লেকলৈ খোজকাঢ়ি আমি গৈ আছোঁ। মানে আমি য'ত হোটেলত আছিলোঁ ন, সেইখন হোটেলৰ কাষতে মানে ৱাৰ্ডছ লেকখন আছে। তো গাড়ীখন তাতে পাৰ্কিং কৰি পিনে ইয়াতে আমি খোজকাঢ়ি আহিছোঁ। এণ্ড আমি ৱাৰ্ডছ লেক পালোঁ শ্বিলঙৰ। ইয়াতে আপোনালোকে টিকট কাটিব লাগিব। টিকট কটাৰ পিছত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছতে ৱাৰ্ডছ লেকত আপোনালোকে এণ্ট্ৰি কৰিব পাৰিব। এইখন মানে লেকখন বিচাৰিবলৈ ইমান জেগা খোজকাঢ়ি আহিছোঁ মানে। আৰু কালি আমি আজি যিখন হোটেলত আছিলোঁ সেইখন হোটেল বিচাৰিবলৈও মানে আমি বহুত গুগল মেপ চাইছোঁ এণ্ড বহুত মানে বিচাৰিছোঁ। তাৰপিছত লাষ্টত যে পালোঁ সেইখন তোমালোকক দেখুৱাইছোঁ। তথাপিতো মই মানে ভইচে দিছিলোঁ। এতিয়া মই তাৰমানে ভিডিঅ' কৰি পিনে আপোনালোকক ক'লোঁ। চুৱেটাৰ পিন্ধি আছে এণ্ড বৰষুণ দিছে যদিও মানে মেঘামেঘি হৈ আছে আৰু লগতে বৰষুণো দি আছে এণ্ড লগতে ৰ'দো দি আছে। এতিয়া অকণমান ৰ'দটো গুচি গ'ল আৰু আহি যাব আৰু গুচি যাব আৰু বৰষুণ দিব, এনেকুৱা আৰু বতাহটোত থাকি ভাল লাগিছে। তাৰবাবে এনেকৈ ওলাই আহিছোঁ আৰু ইপিনে খেত আছে আপোনালোকক দেখুৱাইছোঁ। পাহাৰত যেতিয়া খেতি কৰে ন মানে একদমেই ধুনীয়া দেখি। ওপৰৰ পৰা তললৈকে এনেকৈ খেতি কৰা যায়, কি ধুনীয়া দেখি ন। আৰু জুম খেতিবিলাক চাবলৈ বৰ ভাল লাগে দেই। তাৰবাবে আপোনালোককো দেখুৱালোঁ, ভাবিলোঁ
ব্লগটো কৰি আছোঁ মাজতে আৰু দূৰৰ পৰা একদম দেখাই দিছোঁ মানে মই যিখিনি দেখিছোঁ সেইখিনি। ইয়াতে দুজন মানুহে আলু তুলি আছে আৰু এই তাত বন্ধাকবি আলু এনেকুৱা খেতি আৰু আছে আৰু এনেকৈ খেতি কৰি আছে। কেতিয়াবা মই ব্লগ কৰি আছোঁ নে পাহৰিয়ে যাম, মানে মই গাড়ীত গৈ থাকোঁতে একাপেকা ৰাস্তা নে শ্বিলঙৰ, তো তেতিয়া মোৰ বমি লাগু লাগু হয়। তাৰ বাবে অকণমান মোবাইলটো থৈ দিওঁ এতিয়া। ইয়াতে বজাৰত যিমান গাড়ী ৰখি আছে নহয়, চব অসমৰে গাড়ী হয়, চব অসমৰ গাড়ী হয়। আৰু অসমৰ যদিও চব গুৱাহাটীৰ, আমিয়ে যে নপাৰি। যোনে বৰষুণ দিছে, যোনে বজাৰ কৰি আছে।
Uba. Inge, your mother in your hair. Lotion photo, no. Mana ngon dia tu fix tu kau tu sih. Kuri, mana aku ni